কেতিয়াবা ঈশ্বৰক সুধিবলৈ মন যায়। আনৰ কলিজাত চিতাগ্নি জ্বলাই হোমাগ্নিৰ আগত কোনোবাই কেনেদৰে হাঁহি হাঁহি বহি থাকিব পাৰে ভগৱান? কেতিয়াবা আপোনজনক সুধি চাবচোন, হঠাৎ যদি তেওঁৰ নৌন প্লেচবোৰৰ পৰা মই আননৌন হৈ যাওঁ, ক'ত বিচাৰি চাব তেওঁ? চহৰ, নগৰ, ফ্লেট, পাৰ্ক, নে গাঁৱৰ কোনোবা কেঁকুৰিত, নে পাহৰি যাব তেওঁৰ হৃদয়ৰ কোনোবা এটা কোণত মই নামৰ সত্তাটোক বিচাৰি চাবৰ বাবে? মোৰ যে আজিকালি বৰষুণ জাকলেও ভয় লাগে, কাৰণ বৰষুণত তিথি ভাল পোৱা মানুহবোৰে উপলব্ধি কৰিবই নোৱাৰে বৰষুণত যে নৈবোৰ ফেনে ফুটুকাৰে বাঢ়ে, উটি যায় সপোনৰ ঘৰবোৰ, ঠিক জুবিন দাই কোৱাৰ দৰে।